মূলো আলুৰে হৈতে মাছৰ জোল এই সুন্দৰ ৰেচিপিটো মই কেনেকে বনালো এটো সাবৰ কাৰণে বলো ভিডিওটো মাজলে সোমাই যাও গেছটো জ্বলাই দিলো আৰু তাতে এই কুকাৰটো দিলো কুকাৰত অলপ পানী দিছো আলুখিনি সিজাবৰ কাৰণে আৰু তাতে এয়া শিমলু আলু এই শিমলু আলু কেইপিচ এয়া চাওঁ ভালকৈ ধুই পখালি লৈছোঁ কাটি লৈছোঁ এতিয়া ইয়াতে পেলাই ইয়াত সিজিবলৈ দিম এইকেইটা আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া বলকচোন কৰোণে ভিডিঅ'টো মাজলৈ সোমাই গৈ থাকোঁ এয়া এতিয়া এয়া গেছটো জ্বলাই মই এয়া এটা কেৰাহী পাতি দিলোঁ আৰু কেৰাহীটো অকণমান গৰম হোৱাৰ লগে লগে ইয়াতে মাছখিনি ভাজিবৰ কাৰণে এয়া মাষ্টাৰ্ড অইল অলপ দি দিলোঁ এয়া মাছখিনিত সুন্দৰকৈ নিমখ হালধি সানি লৈছোঁ ইতিমধ্যে এয়া তেল গৰম হৈছে গতিকে মই মাছ এপিচ এপিচ ইয়াতে ইয়াতে খুন্দনত মই অলপমান হেৰি থৈ লৈছিলোঁ আদা নহৰু পেষ্ট বনাই লৈছিলোঁ কেঁচা জলকীয়াও দিছিলোঁ কেঁচা জলকীয়া আদা নহৰু সেই পেষ্টটো ইয়াতে দি দিলোঁ নিমখ দিছিলোঁ ৰংটো আনিছিলোঁ নিমখ আৰু ৰংগুৰা দিলোঁ এয়া চাওঁ বিলাহী কাটি থৈছিলোঁ বিলাহী দুটা কাটি থৈছিলোঁ এইখিনি ইয়াতে দি দিম মই এইখিনি ভালকৈ লৰাই লৰাই ভাজি ইতিমধ্যে এইখিনি ৰঙচুৱা হৈছে গতিকে ইয়াত মই দিওঁ পৰিমাণৰ গৰম পানী জোখতো আলুখিনি যিহেতু সিজাই আছে গতিকে হৈ যাব ইতিমধ্যে এয়া জোলখিনি উতলা আৰম্ভ হৈছে এয়া মাছখিনি এপিচ এপিচকৈ দি দিম জলকীয়া গুড়ি অকণমান ছটিয়াই দিম আৰু এয়া ধনিয়া গুটি ধনিয়া পাউডাৰ বনাই থোৱা আছে দি দিলোঁ এতিয়া ইয়াতে আৰু এটা বস্তু দিম এচাও নাৰিকল অলপ পিচি থৈ দিছোঁ এই নাৰিকলখিনি ইয়াতে দি দিম নাৰিকল ৰুকি থৈছিলোঁ দি এইখিনি অলপ সময় মাছখিনি নিসিজালৈকে বিলাহীখিনি নিসিজালৈকে অলপ সময় উতলি দিব দিম ইতিমধ্যে চাওক ইয়াতকৈ সুন্দৰকৈ শিমলু আলুৰে সৈতে মাছৰ আঞ্জা প্ৰস্তুত হৈ গ'ল এই আপোনালোকে এনেধৰণে বনাই খাব আৰু এটা নতুন ৰেচিপি লৈ পুনৰ মই অহাৰে প্ৰতিশ্ৰুতি দিলোঁ আৰু আজিলৈ সামৰিলোঁ।